হ্যালো ফ্রেন্ড, ওয়েলকাম টু মাই ইউটিউব চ্যানেল। মই রাজ্জাক আৰু আপোনালোকে চাই আছে আৰ্জিত কে টিউটৰিয়েল। আজিৰ এই ভিডিঅ'টোত আলোচনা কৰিম যে যিসকল ছাত্ৰ ছাত্ৰীয়ে 2020 চনত মেট্ৰিক পৰীক্ষা দিব তেওঁলোকৰ বাবে বহুত গুৰুত্বপূৰ্ণ ভিডিঅ'। তো আপোনালোকে এই ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব আৰু এই ভিডিঅ'টোত আমি কিছুমান কথা আলোচনা কৰিম, কমন কুৱেশ্যনৰ বিষয়ে আৰু ৰচনা কি কি আহিব সেইবিলাক সকলোখিনি ডিটেইলছ এই ভিডিঅ'টোত আলোচনা কৰিম। তো আপোনালোকে এই ভিডিওটো প্রথমৰ পৰা শেষলৈকে চাই থাকিব। তো ফ্রেন্ড, ভিডিওটি স্টার্ট করার আগত আৰু এটা ৰিকুৱেষ্ট, এতিয়ালৈকে যদি আমাৰ চেনেলটো সাবস্ক্রাইব কৰা নাই প্লিজ সাবস্ক্রাইব কৰিব আৰু লগতে থকা ঘণ্টা বাটনটো অল বাটন বুলি তাতে ক্লিক কৰি দিব, কিয়নো যেতিয়া আমি নতুন নতুন ভিডিও আপলোড কৰোঁ তেতিয়া যাতে আপোনালোকে আমাৰ ভিডিওসমূহ পাই থাকে। তো ফ্রেন্ড, আহক আজিৰ ভিডিওটো আৰম্ভ কৰোঁ। তো ফ্রেন্ড, এই ভিডিওটোত আমি আলোচনা কৰিম অসমীয়া, ইংৰাজী এইবিলাক ৰচনা, তাৰপিছত আপুনি কেনেকৈ কমন কুৱেশ্যনসমূহ পঢ়িব, তাৰপিছত আপোনাৰ 2019 চনৰ ব্লু প্ৰিণ্ট আৰু সেই ব্লু প্ৰিণ্টটো কেনেকৈ পৰিব সেই বিষয়ে, তাৰপিছত এই ভিডিঅ'টোত কিছুমান চাইণ্টিফিক যিবিলাক ৰুলছ আছে যে সেইবিলাক ৰুলছ আপুনি যাতে ফ্ল' কৰিলে পঢ়াবোৰ মনত থাকে সেইবিলাকৰ বিষয়ে আলোচনা কৰিম, আৰু তাৰপিছত আমাৰ সহজ সৰল ভাষাত আমি কেনেকৈ এটা পৰা সহজতে মুখস্থ কৰিব পাৰি বা সেই পৰাটো পৰাত বহিলে আমাৰ ইণ্টাৰেষ্ট নাহে কিন্তু সেই মনোযোগ কেনেকৈ বঢ়াব লাগে সেই বিষয়ে এই ভিডিঅ'টোত আলোচনা কৰিম। তো ইয়াত 4-5টা টপিক হ'ব এই ভিডিঅ'টোতো, আপোনালোকে ভিডিঅ'টো চাই থাকক। আৰু প্ৰথম জাষ্ট আপোনালোকে চাব যে ৰচনা ইংৰাজীৰ সেই কি কি ৰচনা আহিব সেইবিলাক ভিডিঅ' অলৰেডি মই একমাহ আগতে আপলোড কৰিছোঁ। তো আপোনালোকে যদি সেই ভিডিঅ'টো চাব বিচাৰে তেতিয়া মোৰ ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত লিংক দিয়া আছে, সেই লিংকৰ পৰা আপোনালোকে চাব পাৰিব। তো আপোনাৰ তাতে অসমীয়া ৰচনা আছে, তাৰপিছত ইংৰাজীৰ আছে ৰচনা, তাৰপিছত আপোনাৰ সহজতে পঢ়া কেনেকৈ মনত ৰাখিব সেই কৌশলসমূহ দিয়া আছে, তাৰ বাবে এটা ছেপাৰেট ভিডিঅ' আছে, তাৰপিছত আপোনাৰ কমন কুৱেশ্যন কেনেকৈ পঢ়িব, ধৰি লওক এটা ছাবজেক্টৰ প্ৰথমটো চেপ্টাৰ, সেই চেপ্টাৰটোৰ পৰা যে কোনকেইটা কমন কুৱেশ্যন আহিব বা সেই চেপ্টাৰৰ পৰা লং কুৱেশ্যন কেইটা আহিব, তাৰপিছত আপোনাৰ শ্বৰ্ট কুৱেশ্যন কেইটা আহিব, সকলোখিনি আৰু এটা ভিডিঅ'ত ডিছকাছ কৰা হৈছে। আৰু যিটো ব্লু প্ৰিণ্ট, আৰু সেই ব্লু প্ৰিণ্টটো আপুনি কেনেকৈ পঢ়িব আৰু ব্লু প্ৰিণ্টটোত এ টু জেড বৰ্ডৰ পৰা দিয়েই দিছে, ডাইৰেক্ট উল্লেখ কৰি দিছে যে এই ছাবজেক্টৰ পৰা ইমানটা কুৱেশ্যন আহিব আৰু শ্বৰ্ট কুৱেশ্যন আহিব এইকেইটা, লং কুৱেশ্যন এইকেইটা আহিব, সেই হিচাপত পঢ়িব লাগিব। আৰু যদি চাইণ্টিফিক যিবিলাক ৰুলছ আছে আৰু সেইবিলাক ফ'ল' কৰিলে আপোনাৰ পৰা সকলোতকৈ আগত মুখস্থ হ'ব বা মনত থাকিব, তেনেকুৱাকৈ ট্ৰপিকো আছে। তো সকলোখিনি ডিটেইলছ মোৰ ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত লিংক দিয়া আছে, তো আপোনালোকে সেই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত ক্লিক কৰক আৰু লিংকৰ পৰা আপোনাৰ যিটো প্ৰয়োজন সেইটো ভিডিঅ' ক্লিক কৰি আপুনি পঢ়িব। ভিডিঅ'টো যদি ভাল লাগিছে নিশ্চয় লাইক এটা কৰি দিব আৰু আপোনাৰ ফ্ৰেণ্ডসকলৰ মাজলৈ হোৱাটছএপ ফেচবুকত ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক, কিয়নো আপোনাৰ এটা এটা শ্বেয়াৰে আপোনাৰ আন দুজন বন্ধুৰ সহায় হ'ব পাৰে। তো ফ্ৰেণ্ড, আজিলৈ ইমানেই।